নমস্কাৰ সকলোলৈ লক্ষ্মী পূজাৰ শুভকামনা জ্ঞাপন কৰিলোঁ। আজি বিশেষত লক্ষ্মী পূজাত কি কি এনেকুৱা কৰণীয় আছে যি কৰিলে আমি আমাৰ ঘৰত মা লক্ষ্মীৰ আশীৰ্বাদ প্ৰাপ্ত গোটেই বছৰটো ধৰি পাব পাৰোঁ তাৰ বিষয়ে অলপমান ক'ব বিচাৰিছোঁ। আমি সকলোৱে লক্ষ্মী পূজা কৰোঁ ঘৰত। অসমীয়া সমাজত মা লক্ষ্মী চৰিত্ৰ এখন কিতাপেই থাকে, পুথি এখনে থাকে, য'ত মা লক্ষ্মী কেনেদৰে সন্তুষ্ট হয়, তেওঁক সন্তুষ্ট কৰাৰ লক্ষণ কিছুমান, বা গৃহিণী কেনেকুৱা হোৱা উচিত, এনেকুৱা কিবা কিবি সৰু সৰু কথা লিখা থাকে, বা কি তিথিত কি খোৱাটো অনুচিত। কিন্তু মই আজি ক'ব বিচাৰিছোঁ আপুনি লক্ষ্মী পূজাত, এই যিটো আগন্তুক লক্ষ্মী পূজা আছে, আগন্তুক বুলিয়ে নহয় যিকোনো সময়ৰ লক্ষ্মী পূজাতে কেনেকৈ আপুনি পূজা কৰিব ঘৰুৱাভাৱে, বা ঘৰুৱা কি এনেকুৱা টোটকা ইউজ কৰিব পাৰে যি আপোনাৰ ঘৰখন মানে প্ৰস্পেৰিটি ৰাখিব, সমৃদ্ধি ৰাখিব। প্ৰথমতে ক'ব বিচাৰিম হালধিৰ কথা। এনেকুৱা ধৰণৰ হালধিৰ গাঁঠি আপুনি বজাৰৰ পৰা লক্ষ্মী পূজাৰ দিনাও কিনিব পাৰে, তাৰ আগদিনাও কিনিব পাৰে, কিন্তু কিনোতে দৰ দাম নকৰিব। এনেকুৱা ধৰণৰ গাঁঠি তিনি টুকুৰ ল'ব, লৈ ৰঙা কাপোৰ এখনত, কটনৰ ৰঙা কাপোৰ এখনত তাত এনেকুৱা হালধি তিনি পিচ দিব। তাত একটকীয়া কইন এটা এটাকৈ তিনিটাকৈ কইন দিব আৰু অকণমান সিন্দুৰ দিব। যেতিয়া আপুনি পূজা কৰিব, মা লক্ষ্মী পূজা কৰিব, আপুনি ভোগ আগবঢ়ালে, পূজা গাৰিলে, কৰিলে, আৰতি ক'লে, বা আপুনি লক্ষ্মী চৰিত্ৰ পঢ়িছে, বা মা লক্ষ্মীৰ বীজ মন্ত্ৰ শ্ৰীম মন্ত্ৰটো আপুনি 108 বাৰ জপ কৰিলে, এই গোটেই সময়ছোৱাত আপুনি প্ৰথম পূজা ভাগৰ পৰা শেষৰ পূজালৈকে এই হালধিৰ গাঁঠিকেইটা ৰঙা কাপোৰত দি পেলাই আপুনি পূজাস্থলীত থ'ব। আৰু তাৰপিছত যেতিয়া আপোনাৰ পূজা শেষ হ'ব, তেতিয়া আপুনি পূজা শেষ হোৱাৰ পিছত সেই গাঁঠিটো আনি আপোনাৰ ৰঙা কাপোৰৰ টোপোলাটো আনি আপুনি কেশ বক্সত থ'ব। দ্বিতীয়তে ক'ব বিচাৰিম কৰি, ইয়াক কোৱা হয় পৰি, চৰি এইটো গোমটি চক্ৰ, ইয়াক নাভি শংখ বুলিও কোৱা হয়। পিছফালে এনেকুৱা ক'লা দাগ আছে। কোৱা হয় যে সমুদ্ৰ মন্থনৰ সময়ত কৰি আৰু নাভি শংখ মা লক্ষ্মীৰ লগত আৱিৰ্ভাৱ হৈছিল, গতিকে এই সম্পদসমূহ মা লক্ষ্মীৰ খুবেই প্ৰিয়। গতিকে ইয়াক যদি আমি পূজা কৰি ৰাখিব পাৰোঁ, তেতিয়াহ'লে আমাৰ ঘৰত ধন ধান্য সমৃদ্ধি গোটেই বছৰ ধৰি থাকে। এই ধৰণৰ যদি আপুনি গোমটি চক্ৰ পূজা কৰে, তেতিয়াহ'লে 11টা গোমটি চক্ৰ এবাৰত এখন হালধীয়া বা ৰঙা কাপোৰৰ ওপৰত ল'ব, এটা এটাকৈ গোমটি চক্ৰ ৰাখিব, তাৰ ওপৰত হালধীয়া কেঁচা হালধিৰ ৰসৰ ফুট নাইবা সিন্দুৰৰ ফুট দিব। একেদৰে যিদৰে মই এই হালধিৰ বিধিটো কৈছোঁ, তেনেদৰে আপুনি মাৰ ওচৰত ৰাখিব আৰু পূজাৰ অন্তত আপুনি ইয়াক গাঁঠি মাৰি আপুনি আপোনাৰ কেশত ৰাখিব পাৰে। বিশেষত আপুনি আপোনাৰ দোকানৰ বা যিকোনো ধৰক যিটো কৰ্মস্থল আপোনাৰ, আপুনি যদি ব্যৱসায় কৰে, তেতিয়াহ'লে ব্যৱসায়ৰ দুৱাৰমুখতো আপুনি ভিতৰৰ ফালে ইয়াক ওলমাই থ'ব পাৰে বা কেশতো থ'ব পাৰে। যদি আপুনি গোমটি চক্ৰ নহয় কৰি পূজা কৰিছে, তেতিয়াহ'লে এনেকুৱা ধৰণৰ কৰি পূজা যদি কৰে, তেতিয়াহ'লে কৰিখিনিক হালধীয়া কাপোৰত একেধৰণে সিন্দুৰৰ ফুট দি বা কেঁচা হালধিৰ ৰসৰ ফুট দি আপুনি 11টা কৰি একেদৰে পূজা কৰিব আৰু আপুনি আপোনাৰ কেশ বক্সত থ'ব পূজাৰ অন্তত। আৰু যেতিয়া আপোনাৰ পূজা শেষ হ'ব, কেশত থ'ব বা ৰাতিৰ ভিতৰতে আপুনি থোৱাটো উচিত। এবছৰ ৰাখক, নেক্সট ইয়েৰ যেতিয়া আপুনি পূজা আহিব, তেতিয়াহ'লে সেই সময়খিনিত আগৰখিনি জল প্ৰবাহিত কৰি পুনৰ নতুনকৈ স্থাপন কৰিব। ইয়াৰ মাজত এটা কথা থাকে, যদি আপুনি লক্ষ্মী পূজা এই শৰৎ পূৰ্ণিমাত, মানে যিটো আমাৰ 28 অক্টোবৰত লক্ষ্মী পূজা আহি আছে, তেতিয়া কৰিছে, তেতিয়াও আপুনি এবছৰৰ পিছত সেইখিনি সময়তে কৰিব লাগিব। আৰু যদি আপুনি লক্ষ্মী পূজাৰ সময়ত এইটো সময়ত নকৰি আপুনি দীপান্বিতাৰ সময়ত কৰিছে, বা আপুনি দিৱালীৰ দিনা লক্ষ্মী পূজা কৰিছে, তেতিয়াহ'লে নেক্সট ইয়েৰো আপুনি দিৱালীৰ দিনাখনেই জল প্ৰবাহিত কৰি সেইদিনাই নতুনকৈ স্থাপন কৰিব লাগিব। গতিকে সকলোলৈ পুনৰাই লক্ষ্মী পূজাৰ শুভকামনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।